নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ মাজত লৈ আহিছোঁ যে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন এপ্ৰুভ হোৱাৰ পিছত ডাউনলোড কৰিবলৈ বহুত অসুবিধা হৈছে। 500 ইউৰো যিটো লাগিছে তাৰ বাবে মই বিশেষ আজি ভিডিঅ'টো লৈ আহিছোঁ। মোৰ চেনেল যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'টো ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ইয়াত আপোনালোকে গোটেই সম্পূৰ্ণ ভিডিঅ'টো মোৰ চাওক, তেতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব। আপোনালোকে যিকোনো মানে আপোনালোকৰ যিটো ৱেবছাইট আছে, ধৰি লওক আপোনালোকৰ ইডিষ্ট্ৰিক্ট যিটো আছে, ইডিষ্ট্ৰিক্টটোত আপোনালোকে লগ ইন হোৱাৰ পিছত যেতিয়া লগ ইন কৰি ল'ব, আপোনালোকে যিটো আপোনালোকৰ ইমেইল আই ডি আছে, পাছপৰ্ট আছে, যিটো পাছপৰ্ট ইমেইল আই ডি যিটো আপোনালোকৰ ধৰণৰ হৈ আছে, আপোনালোকে যেতিয়া লগ ইন কৰিব সেইটোত, সেই লগ ইন কৰাৰ পিছত আপোনালোকে যিখন কাষ্ট চাৰ্টিফিকেট আপুনি ডাউনলোড কৰিব, ডাউনলোড কৰাৰ পিছত যেতিয়া আপোনালোকে 500 ইউৰো আহিব, মই ইয়াত দেখাম গেট ইয়াত ইডিষ্ট্ৰিক্টটোত লগ ইন হৈ পিনি গেট ষ্টেটাছত ক্লিক কৰিব। গেট ষ্টেটাছত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো চাৰ্চ কৰি ল'ব। ইয়াত যিটো এপ্লিকেশ্যন তাত চাৰ্চ কৰিব, ইয়াত চাৰ্চ বাটনত ক্লিক কৰি দিয়াৰ পিছত এখন দেখিছে নহয় এপ্ৰুভ হৈ আছে। এপ্ৰুভ হৈ দিয়াৰ পিছত ইয়াত ডাউনলোড ক্লিক কৰিব, এখন অট'মেটিক মোৰ ইয়াত ডাউনলোড হৈ গৈছে, দেখিছে নহয়। ইয়াত ডাউনলোড হৈ পিনি ইয়াত অ'পেন হৈ যাব, চাই ল'ব আপোনালোকে। ইয়াত ডাউনলোড হৈ পিনি ইয়াত ধুনীয়াকৈ অ'পেন হৈ আহিছে। মই কেনেকৈ দৰে অ'পেন কৰিছোঁ আপোনালোকে মই দেখাম। মোৰ ভিডিঅ'টো শেষলৈকে চাওক আৰু মোৰ চেনেলটো নতুন কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ইয়াৰ বাবে আপোনালোকে এই এপ্লিকেশ্যন নম্বৰটো যিটো আছে ইয়াত গেট ষ্টেটাছত ক্লিক কৰি পিনি এপ্লিকেশ্যন যিটো নম্বৰ হয়, আপোনালোকৰ যিখন চাৰ্টিফিকেট আপুনি ডাউনলোড কৰিব, সেই চাৰ্টিফিকেটখন ইয়াত নম্বৰটো এণ্টাৰ কৰিব। আপোনালোকে যিটো কাষ্ট চাৰ্টিফিকেটখন বা ইনকম চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ইনকম PIC যেনেকুৱা ধৰণৰ হয়, যি হয় বাৰ্থ চাৰ্টিফিকেট হয়, যি হয়, আপোনালোকে ইয়াত ডাউনলোড কৰিবলৈ হ'লে আপোনালোকৰ যিটো এপ্লিকেশ্যন নম্বৰ হয়, এই এপ্লিকেশ্যন নম্বৰটো ইয়াত এণ্টাৰ কৰিব। এপ্লিকেশ্যন নম্বৰটো এণ্টাৰ কৰি ল'ব, শুধনিকৈ এণ্টাৰ কৰিব, চাৰ্চ বাটনত ক্লিক কৰি দিব। চাৰ্চ বাটনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে অলপ দেৰি ৱেইট কৰিব। ৱেইট কৰি পিনি ইয়াত দেখিব ডাউনলোড এপ্ৰুভ হৈ আছে। এপ্ৰুভ হোৱাৰ পিছত ডাউনলোড বাটনত ক্লিক কৰিব। ডাউনলোড বাটনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখিছে ইউৰো 500 লাগিছে। এই ইউৰো 500 লগা কাৰণটো হৈছে ইয়াত আপোনালোকৰ ইয়াত ওপৰত দেখিব, এটা চাৰ্চ বাটনত ওপৰত দেখিব, এইটো মই দেখাম আপোনালোকক। ওপৰত ইয়াত দেখিছে চাৰ্চ বাটনত আছাম গভৰ্ণমেণ্ট, এই ছাইটটোত আপোনালোকে ক্লিক কৰিব, এইটো ক্লিক কৰি দিব। এইটো আপোনালোকে ক্লিক কৰি পিছলৈ যাব, পিছত দেখিব ইয়াত 2023 যিটো অল্ড বুলি এটা অপশ্যন আছে, সেই অল্ডটো আপোনালোকে কাটি আঁতৰাই দিব লাগিব। এই অল্ড বজুলি যিটো অপশ্যন দিয়া আছে, কাটি আঁতৰাই পিনি আপোনালোকে এণ্টাৰটো দবাই দিব। এণ্টাৰটো দবাই দিয়াৰ পিছত আপোনালোকৰ চাৰ্টিফিকেটখন দেখিছে নহয় ডাউনলোড হৈ আহিছে। মই লাইভ প্ৰুফ দেখাই আছোঁ, এইটো আপোনালোকৰ চাৰ্টিফিকেটখন দেখিছে ডাউনলোড হৈ আহিছে। ডাউনলোড হৈ অহাৰ পিছত আপোনালোকে চাৰ্টিফিকেটখন প্ৰিণ্ট কৰি ৰাখিব বা আপোনালোকে ছেভ কৰি ৰাখে, সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব। মই আজি এই ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো এইটো, বহুতৰ প্ৰব্লেম হৈছে এইটো 500 যিটো ইউৰো লাগিছে, সেইটো কাৰণে মই ভিডিঅ'টো বনালোঁ। মোৰ চেনেলটো যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিলেও ভিডিঅ'টো ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং।